Oscar, ya nikhar druto sangbad Mikripanchal Rajbongshi. Mahanagorir pura punor tini satri nikhoj war batori 17 February pura niruddeh hoi ase satri tini goraki janibo pura mote 17 February dina satri ke goraki ghoror pura bandhober ghoroloi ulai goisil kintu ei porjonto ghuri oha noi 19 tarikhe Pragjyotishpur arokkhi thanat ejahar dakil korise poriyale tini goraki satrir bhitorot egorakir hatot mobile phone asil jodio switch off hoi ase somproti Pragjyotishpur arokkhi ghotona sandarbhot todonto korise মঙ্গলবাৰে অৰুণাচললৈ আহিব উপৰাষ্ট্ৰপতি ইটানগৰ ভ্ৰমণ কৰিব উপৰাষ্ট্ৰপতি জগদীপ ধনখৰে অৰুণাচল প্ৰদেশৰ 38 সংখ্যক ৰাজ্যিক দিৱসত উপস্থিত থাকিব উপৰাষ্ট্ৰপতি গৰাকী অৰুণাচল প্ৰদেশৰ ৰাজ্যিক দিৱসৰ মুখ্য অতিথি হ'ব তেখেত অৰুণাচল প্ৰদেশলৈ এয়া উপৰাষ্ট্ৰপতিৰ প্ৰথমটো ভ্ৰমণ নগৰ পৰাই নিৰ্বাচন খেলিব গৌৰৱ গগৈয়ে সোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক এই বিষয়ে জনাইছে গৌৰৱ গগৈয়ে প্ৰদ্যুত বৰদলৈৰ ঘনিষ্ঠ নগৰ বহু কংগ্ৰেছৰ বৈঠকত মিলিত হৈছে গৌৰৱ গগৈ গৌৰৱ গগৈৰ ঘনিষ্ঠ মহলে এই বিষয়ে জনাইছে নিউজ আইটিনক বিদ্রোহী বিধায়কক নাকি লগোৱাত ব্যর্থ হৈছে কংগ্রেস নেতৃত্বক চ্যালেঞ্জ কৰিছে কমলক্ষতে প্ৰকাশ হয় সাহস যদি আছে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ প্ৰত্যাহ্বান আব্দুল খালেক ভাস্কর বৰুৱাৰ মুখত খবৰ খৰ বংশবাদৰ বাবে কংগ্ৰেছ বৰবাদ হৈছে বুলি মন্ত্ৰী জয়ন্ত মল্লবৰ মন্তব্য অপৰাধীৰ জন্মভূমিত পৰিণত হৈছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা নিশা যুৱতীক অপহৰণৰ চেষ্টা চাৰি যুৱকৰ এজাহাৰৰ পিছতো ব্যৱস্থা নোলোৱাৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে নুনমাতিৰ পিছতে ৰূপনগৰৰ পৰা ভৱিষ্যজনকভাৱে কিশোৰী সন্ধানহীন একতাৰ শ্লোগান দিয়া বিৰোধীৰ মাজত দিনে দিনে বাঢ়িছে বিভাজন ইণ্ডিয়া এলায়েন্সৰ পৰা এটা এটাকৈ বিৰোধী দলৰ বহিৰ্গমন আৰম্ভ সাহসীয় বিজেপিৰ বিপৰীতে আপ টি এম চি এ আই ইউ ডি এফৰ আক্ৰমণৰ বলি নিৰূপায় কংগ্ৰেছ দল কংগ্ৰেছ নেতা ৰাহুল গান্ধীলৈ চি আই ডিৰ সমন কে চি বেণুগোপাল জিতেন্দ্ৰ সিং ভূপেন বৰা গৌৰৱ গগৈ দেৱব্ৰত শইকীয়ালৈ চি আই ডিৰ সমন জাৰি কৰিছে জাকিৰ হুছেইন সিংদাৰ ৰমেন কুমাৰ শৰ্মালৈ ন্যায়যাত্ৰাৰ সময়ত ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ গোচৰত সমন বন বিষয়া ভাস্কর ডেকার জামিন নাকচ বিশেষ ন্যায়াধীশৰ আদালতত নাকচ কৰা হৈছে জামিন 18 জানুৱাৰীত গ্ৰেপ্তাৰ কৰা হৈছিল ভাস্কর ডেকাক মুখ্যমন্ত্ৰী তদাৰকী কুখে গ্ৰেপ্তাৰ কৰিছিল ডেকাক অৰুণাচলৰ ফিন জিৰোৰ পৰা অপহৰণ কৰা তিনি কয়লা মহৰীৰ ভিতৰত জ্ঞান থাপাক গন জংঘলত মুকলি কৰি দিয়াৰ তথ্য বৰ্তমান অভিযানকাৰী আৰক্ষীয়ে বিচাৰি পোৱা নাই জ্ঞান থাপাক কলকাতাৰ ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত উদ্বোধন খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ আৰম্ভপূৰ্ণভাৱে উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হয় য'ত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকে দুই বিধায়কৰ পিছত এইবাৰ নেতৃত্বৰ বিৰুদ্ধে খৰ্গহস্ত হৈছে দুই কংগ্ৰেছী সাংসদ নিজ সমষ্টিত প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা নেদেখি ক্ষুব্ধ হৈ পৰিছে প্ৰদ্যুত বৰদলৈ আৰু আব্দুল খালেক কাজিৰঙাৰ সম্ভাৱ্য প্ৰাৰ্থীৰ ড'জ নীলা তেলকীক কাষত লৈ গৌৰৱ গগৈয়ে ক'লে হাইকমাণ্ডে য'তেই দিয়ে তাতে প্ৰতিদ্বন্দ্বিতা কৰিব ধুবুৰীত ৰকিবুল হোছেনৰ প্ৰাৰ্থিত্বক এক প্ৰকাৰ বিৰোধিতা কৰিছে ৰচিদ মণ্ডলে ধুবুৰীত ৰাইজে সহজতে লগ পোৱাৰ স্থানীয় ভাষা জনা প্ৰাৰ্থী দিব লাগে ৰাহুল গান্ধীৰ কথা কংগ্ৰেছত পেলাব নোৱাৰে আনহাতে ৰকিবুল হোছেনক ধুবুৰীত প্ৰাৰ্থিত্ব দিয়াৰ বিৰোধিতা কৰিছে আব্দুল খালেকে ধুবুৰীত আসনত স্থানীয় লোকক প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী তুলিছে সাংসদ খালেকে ধুবুৰীত আজমলক ৰাইজে বিচৰা নাই গতিকে দলে স্থানীয় এগৰাকী যোগ্য ব্যক্তিত্ব প্ৰতীকত্ব দিব লাগে দলীয় কণ্ডল সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আব্দুল খালেকে ৰাজ্যিক নেতৃত্ব সকলোকে একতাৰ দোলেৰে বান্ধি ৰাখিব লাগিব পৰুৱা এটা গ'লেও কংগ্ৰেছৰ ক্ষতি হয় ছত্ৰভংগ শক্তিয়ে কোনো ৰং জিকিব নোৱাৰে হাতীগাঁৱৰ মুখ্য কাৰ্যালয়ত এ আই ইউ ডি এফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ সংবাদমেল দিল্লী সীমান্তত চলি থকা কৃষক বিদ্ৰোহক লৈ সংবাদমেল কৃষকসকলৰ দাবীলৈ পূৰ্ণ সমৰ্থন আছে এ আই ইউ ডি এফৰ কংগ্ৰেছ প্ৰসংগটো আমিনুল ইছলামৰ মন্তব্য আব্দুল খালেক ৰকিবুল হোছেন প্ৰদ্যুত বৰদলৈৰ বক্তব্য নিৰীক্ষণ কৰি আছে এ আই ইউ ডি এফে কংগ্ৰেছ দল তাচপাতৰ দৰে খহাটো দুৰ্ভাগ্যজনক ছিকিমৰ ৰাজভৱনত বিকশিত ভাৰত পুষ্পিত ছিকিম কাৰ্যসূচী ছিকিমৰ ৰাজ্যপাল মুখ্যমন্ত্ৰী কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী বি এল বাৰ্মাৰে ধৰি কেইবাগৰাকীও আমন্ত্ৰিত অতিথি উপস্থিত থাকে ৰাজ্যত সুদখোৰৰ বিৰুদ্ধে হঠাৎ কঠোৰ হৈছে অসম আৰক্ষী 48 ঘণ্টাত উজনি নামনিৰ ভিন্ন প্ৰান্তত অভিযান চলাই অৰ্ধ শতাধিক সুদখোৰৰ ঘাতক লখিমপুৰত একেনিশাই আৰক্ষীৰ জালত পৰিছে 25 জন বিজনীত সুদখোৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান দুজন সুদখোৰক ঘাতক কৰিছে বিজনী আৰক্ষীয়ে পুৰাণ বিজনীৰ পৰা দুজন সুদখোৰক ঘাতক কৰিছে আৰক্ষীয়ে ধৃত দুয়োকে সুদখোৰক সোধা পোছা অব্যাহত ৰাখিছে শিৱসাগৰৰ ৰংঘৰ চাৰিআলিত সুদখোৰ ব্যৱসায়ীৰ বাসগৃহত আৰক্ষীৰ অভিযান প্ৰীকী হাজৰিকা নামৰ এগৰাকীৰ বাসগৃহত অভিযান অধিক সুদত ধন ধাৰলৈ দিয়া হোৱাৰ অভিযোগ প্ৰীকী হাজৰিকাৰ বিৰুদ্ধে মঙ্গলদৈ মহাবিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত অঘটন হেৰাল এইচ এছ পৰীক্ষাৰ উত্তৰপক্ষী বাণিজ্য বিষয়ৰ পৰীক্ষাৰ পক্ষে হেৰাল এগৰাকী শিক্ষাৰ্থীগৰাকী বহি নিদিয়াকৈ ওলাই যোৱাৰ সন্দেহ এগৰাকী পৰকীয়ান ৰাজনীতিক তথা প্ৰাক্তন শিক্ষামন্ত্ৰীৰ এতিয়া ঠিকনা হৈছে ভাড়াঘৰৰ এখন বিচনা ভাড়াঘৰৰ বিচনাত সজ্জাগত হৈ যেন নীৰৱে মৃত্যুৰ ক্ষয়ণ কৰিছে প্ৰমূল্যবোধৰ ৰাজনীতি কৰা সাম্যবাদীৰ ৰাজনীতিগৰাকীয়ে ৰাজনীতিৰ তথা অৱসৰী অধ্যাপক ৰমণী বৰ্মনৰ খবৰ ল'বলৈ চৰকাৰৰ আহৰি নাই ৰাজ্যত অব্যাহত গৰুৰ অবৈধ সৰবৰাহ নিশা আন্ধাৰত নহয় এইবাৰ দিন দুপৰতে ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰ হৈছে গৰু ভৰ্তি বাহন সোমবাৰে গড়চুক আৰক্ষীয়ে জব্দ কৰিছে এখন গৰু ভৰ্তি বাহন বাহনখনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 8টাকৈ গৰু টিয়কত দামপাৰৰ দৌৰাত অতিয়কৰ মুদৈজান জাজিমুখ পথত ভয়ংকৰ দুৰ্ঘটনা দামপাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে এগৰাকী আহত লোকজন জাজিমুখৰ হাতীশাল প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক সুশীল গগৈ বি এছ এফে সাধাৰণ লোকৰ হতুৱাই দিয়া ভাৰত বাংলাদেশী সীমান্তত পহৰা ধুবুৰীৰ ভাৰত বাংলাদেশৰ সীমান্তৰ নিৰাপত্তাৰ ভয়ংকৰ দৃশ্য আহিছে পোহৰলৈ ভাৰত বাংলাদেশ সীমান্তত নিৰাপত্তাৰ নামত দেখিবলৈ পোৱা গৈছে ভেঙুচ চাৰি গুৱাহাটীৰ দিছপুৰ থানাত ভয়ংকৰ মাৰপিট থানাৰ ভিতৰতে চুলিয়া চুলি যুৱতীৰ মাজত একাংশ যুৱতীয়ে চুলি ছিঙিলে এগৰাকী যুৱতীৰ চাঞ্চল্যকৰ মাৰপিটৰ ঘটনাত আহত হৈছে লখিমপুৰৰ যুৱতী অশ্লীল ফটো ভাইৰেল গোচৰতো থানালৈ মতা হৈছিল আহত যুৱতীগৰাকী
মানক সলিখার তথ্য বিচাৰি দেশপুৰ থানাত বিশেষ শাখাৰ দল অসম আৰক্ষীৰ বিশেষ শাখাই তদন্তৰ বিশেষ বিচাৰিছে দেশপুৰ থানাৰ পৰা আলফাৰ কিবিলত বন্দী হৈ থকা মানক বৰগোহাঁয়ে নাম লৈছিল মানক সলিখাৰ তাৰ পিছতে পহৰা লাগিছিল মানক সলিখাৰ প্ৰবঞ্চনাৰ গোলা উঠায় পুৰণি গোচৰৰ ফাইল খুলি দেশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানক সলিখাৰ পশ্চিমবংগৰ পৰা দেশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানক সলিখাৰ হাতত থকা পিষ্টলৰ তথ্য ইতিমধ্যে উদ্ঘাটন কৰিছে আৰক্ষীয়ে অসমৰ ছাত্ৰী অপহৰণৰ কোড নেম ৰাহুল ৰাহুল নামেৰে যুৱতীৰ সৈতে চিনাকি হ'ল ৰাহুল গেমৰ সদস্য হাৰিয়ানাৰ পৰা অসমলৈ লিখি পাইছে ৰাহুলৰ নেক্সাস একেদিনাই নজনকৈ ৰাহুলক গ্ৰেপ্তাৰ কৰিছিল বৰপেটা আৰক্ষীয়ে নুনমাতৃৰ ছাত্ৰী অপহৰণ কাণ্ডৰ সৈতে ৰাহুলৰ সম্পৰ্কক লৈ আৰক্ষীৰ তদন্ত নুনমাতৃৰ কিশোৰী অপহৰণৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌ যাওঁতে মহানগৰীত পুনৰ কিশোৰী দুৰ্দশাৰ ঘটনা সংঘটিত হৈছে ৰূপনগৰৰ হৰিজন কলনীৰ পৰা নিখোজ হৈছে এগৰাকী 17 বছৰীয়া কিশোৰী ঘটনা সন্দৰ্ভত ভঙাগড় আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে কিশোৰীগৰাকীৰ পৰিয়ালে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত কোনো সুংকুটকা উলিয়াব পৰা নাই গুৱাহাটীৰ জি এছ ৰোডত যুৱতীক অপহৰণৰ চেষ্টা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চাৰি যুৱকৰ চাৰিচকীয়া বাহনেৰে আহিছিল চাৰিজনীয়া যুৱকৰ দলটো এ এছ 01 এফ কে 4199 নম্বৰৰ বাহনখনেৰে আহিছিল যুৱকৰ দলটো বাহনখনৰগৰাকী হৈছে পঞ্জাৱৰ হিৰক জ্যোতি পাঠক নিশা যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলোৱাৰ সময়তে বাহনে মহতি আনিলে আন এজন যুৱকক অপহৰণকাৰী বাহনৰ খুন্দাত আহত হৈছে বিষ্ণু কাৰ্কী নামৰ যুৱকজন অস্থিৰ চিল কৰি দিয়া হ'ব যোৰহাটৰ চৰকাৰী মাটি বেদখল কৰি নিৰ্মাণ কৰা বহু ভৱন সোমবাৰে যোৰহাট নগৰৰ সমীপতে থকা এটা বৃহৎ বাংলো চিল কৰি দিলে ৰেল বিভাগে বাংলোটোত ঘৰ ভাড়া কৰি বসবাস কৰি আছিল প্ৰায় 15টা পৰিয়াল বহু ৰাজ্যত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি অসমৰ যুৱক চলন্ত ৰেলৰ পৰা দুৰ্বৃত্তৰ নিচাযুক্ত দ্ৰব্য খুৱাই অপহৰণ কৰিছে গোলাঘাটৰ দীপান্ত ফুকনক তাৰ পিছত সম্বলপুৰত প্ৰহাৰ কৰি লুটপাট কৰি পেলাই থৈ যোৱাৰ ৰাজপথ সম্প্ৰতি গুৱাহাটীলৈ অনা হৈছে কোনোমতে ৰক্ষা পৰা যুৱকজনক ৰাজ্যৰ ভিন্ন স্থানত থকা সত্ৰৰ ভূমি পৰিদৰ্শন অসম সত্ৰ আয়োগৰ সোমবাৰে মহানগৰীৰ কেইবাস্থানৰ সত্ৰৰ ভূমি পৰিদৰ্শন কৰি আয়োগৰ দলটোৱে সত্ৰ ভূমি দখল কৰাকে ধৰি বিভিন্ন বিসংগতিক লৈ আয়োগে তৈয়াৰ কৰা পূৰ্ণাংগ প্ৰতিবেদন দাখিল চৰকাৰক মহানগৰীৰ মঠঘৰীয়াৰ বিবাহ ভৱনত কইনাৰ কাপোৰ গহনালৈ উদ্ধাৱ হোৱা চোৰ ধৰা পৰিছে আৰক্ষীৰ জালত নুনমাতিৰ মছজিদ গলিৰ পৰা গ্ৰেপ্তাৰ কৰা গোলাপ বৰা নামৰ চোৰটোক বৰযাত্ৰীৰ ৰূপত বিবাহ মণ্ডপত সোমোৱা গোলাপে ফ্লেট ক্ৰয় কৰিবলৈ চুৰিকাণ্ড সংঘটিত কৰা বুলি স্বীকাৰ অসমৰ হেকাৰৰ টাৰ্গেট মহাৰাষ্ট্ৰৰ চৰকাৰী বিভাগ আৰক্ষীৰ জালত প্ৰবঞ্চনাৰ একাউণ্টৰ জৰিয়তে 1,20,00,000 টকা মূল অভিযুক্তই লুটি নিলে যমুনামুখৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এগৰাকী হুছেইন নামৰ প্ৰবঞ্চকক আৰু কেইবাগৰাকীও চাইবাৰ অপৰাধী আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা মহানগৰীৰ পাণ্ডত উদ্ধাৰ অচিনাক্ত মৃতদেহ ব্ৰহ্মপুত্ৰ নদীৰ পৰা নদী আৰক্ষীয়ে উদ্ধাৰ কৰিছে এগৰাকী পুৰুষৰ মৃতদেহ স্থানীয় লোকে খবৰ দিয়াৰ পিছত আৰক্ষীয়ে উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো এই পৰ্যন্ত লোকজনৰ পৰিচয় লাভ কৰা নাই গুৱাহাটীৰ এছ বি আৰ স্থানীয় প্ৰধান কাৰ্যালয়ত বাহন প্ৰদান আৰ্থিক অনুদান কাৰ্যসূচী 10টা সামাজিক দায়বদ্ধ সংস্থালৈ আগবঢ়োৱা হয় বাহন আৰু আৰ্থিক অনুদান স্থানীয় প্ৰধান কাৰ্যালয়ৰ চি জি এম আৰু ফ্লেগ অফ কৰি প্ৰদান কৰে এই বাহন কাৰ্বি আংলঙত শেহতীয়াকৈ আৰম্ভ হোৱা প্ৰতিবাদ কোনো সম্প্ৰদায়ৰ বিৰুদ্ধে নহয় এই প্ৰতিবাদ খেলঞ্জীয়া লোকৰ জাতি মাতি ভেটি সুৰক্ষাৰ স্বাৰ্থত কৰা প্ৰতিবাদ ডিফুট সংবাদমেলক সম্বোধন কৰি মন্তব্য কৰিছে পশ্চিম কাৰ্বি আংলঙৰ খেৰণি অঞ্চলৰ একাংশ যুৱকে বিজনীৰ 1 নং দংখিয়াপাৰৰ ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা 1 দংখিয়াপাৰা গাঁৱৰ গেণ্ডা মিয়া নামৰ লোক এজনৰ ঘৰত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত দুটাকৈ ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত 2 লাখৰ সন্দেহ 10,000 বন্তিৰে উজ্বলিল মহামৃত্যুঞ্জয় মন্দিৰ প্ৰাংগণ হৰ হৰ মহাদেৱ স্বস্তিক আৰু জয় শ্ৰীৰাম আঠিত জ্বলালে বন্তি গুৱাহাটীৰ বশিষ্ঠৰ যুৱ সমাজে জ্বলাইছিল চাকি পুনৰ মেট্ৰিক পৰীক্ষাত বিসংগতি কোকৰাঝাৰৰ এম হিম্মত সিংকা পৰীক্ষা কেন্দ্ৰত প্ৰশ্ন কাকত সাল সলনি সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত বিতৰণ 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা প্ৰশ্ন কাকত সাল সলনি হোৱাত বিপাঙত পৰিছে পৰীক্ষাৰ্থীসকল যাৰ ফলত কেন্দ্ৰটো পলমকৈ আৰম্ভ হৈছে সমাজ বিজ্ঞানৰ পৰীক্ষা সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ 8 দিন পূৰ্বে কেন্দ্ৰটো প্ৰশ্ন কাকত বিতৰণ হোৱাত সৃষ্টি হৈছে এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ মৰিয়ানীত সন্ধানহীন ছাত্ৰীৰ সংবাদ মাধ্যমলৈ ভিডিঅ' প্ৰেৰণ মুখ লজ্জাৰ ভয়তে ঘৰৰ পৰা পলাই যোৱা বুলি প্ৰকাশ কৰিছে ছাত্ৰী দুগৰাকীয়ে ছাত্ৰী দুগৰাকীক পিতৃষাৰ বায়েকে ভাবুকি আৰু মানসিক হেঁচা দিয়া বুলি মন্তব্য ঘৰৰ মানুহৰ সন্মুখত প্ৰেমিকৰ লগত থকা কথা প্ৰকাশ কৰাৰ ভয়ে খেদিছিল ছাত্ৰী দুগৰাকীক সেই বিষয়ে আৰক্ষী আৰু সংবাদ মাধ্যমত কৈ দিব বুলি পিতৃষাৰ বায়েকে আৰু অভিদীপ নামৰ এগৰাকী যুৱকে ভাবুকি দিয়া বুলি মন্তব্য বদনাম হোৱাৰ ভয়তে ঘৰৰ পৰা আঁতৰি আছে পলাই যোৱা ঘটনা পূৰ্ব পৰিকল্পিত নহয় বুলি উল্লেখ অনুষ্কা আৰু গায়ত্ৰীৰ আনফালে অনুষ্কাৰ সৈতে মৰিয়নীৰ এগৰাকী সাংবাদিকৰ কথোপকথনৰ অডিঅ' ভাইৰেল হৈছে য'ত ছাত্ৰী দুগৰাকীয়ে যোৰহাটৰ এটা লজত সময় কটোৱাৰ কথা স্বীকাৰ কৰাৰ লগতে বৰ্তমান কলিকতাৰ ৱেষ্ট বেংগলত থকা বুলি জানিবলৈ দিছে এই পৰ্যন্ত মৰিয়নীৰ ছাত্ৰীগৰাকীক উদ্ধাৰৰ বাবে আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ পৰিয়ালৰ নিখোজ অনুষ্কাৰ আৰু পিতৃষাৰ লগতে বেংগালুৰুত আছে মৰিয়নীৰ কেইবাগৰাকীও ছাত্ৰী কেহতীয়াকৈ পোহৰলৈ আহিছে এই উদ্বেগজনক তথ্য অব্যাহত থাকিব দ্ৰুত সংবাদ লৈছে এটা বিৰতি এইবাৰ কংগ্ৰেছ নেতৃত্বক চেলেঞ্জ কমলক্ষ দেৱৰ কায়স্থৰ সাহস আছে যদি একচন লোক বুলি কংগ্ৰেছ নেতৃত্বক অপেন চেলেঞ্জ কমলক্ষ দেৱৰ কায়স্থৰ সকলো কংগ্ৰেছে বিজেপিৰ সৈতে মিলি আছে বুলি মন্তব্য গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ কমলক্ষ দেৱৰ কায়স্থৰ মাটিৰ লগত গৌৰৱ গগৈৰ কোনো সম্পৰ্ক নাই বুলি কটাক্ষ কৰিছে আজিৰ দিনত কংগ্ৰেছৰ কোনো নীতি আদৰ্শ নাই গৌৰৱ গগৈ কটাক্ষ কৰিছে প্ৰদ্যুৎ বৰদলৈয়ে মই সোণৰ চামুচ লৈ জন্ম হোৱা নাই বুলি সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য গৌৰৱ গগৈৰ দৰে মই 3টা সমষ্টিৰ দাবীদাৰ নহয় মই কেৱল নগাঁও সমষ্টিৰ দাবীদাৰ
গুৱাহাটীৰ জিএছ ৰোডত যুৱতীক অপহৰণৰ চেষ্টা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চাৰি যুৱকৰ চাৰিচকীয়া বাহনেৰে আহিছিল চাৰি যুৱকৰ যুৱকৰ দলটো অষ্টমবাৰৰ বাবে ঈদৰ সমান উপেক্ষা কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ঈদৰ সমান উপেক্ষা কৰি আজিও ঈদৰ কাৰ্যালয়ত উপস্থিত নহয় দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী ঈদৰ সমান উপেক্ষা কৰাৰ সন্দৰ্ভত আপে সংবাদ মাধ্যমক সম্বোধন কৰি কলে ঈদৰ সমান অবৈধ ইডিয়ে বাৰে বাৰে সমন জাৰি কৰাৰ পাছতো কেজৰিৱালে ইডি কাৰ্যালয়ত হাজিৰ নোহোৱাৰ বাবে দিল্লী আদালতৰ কাষ চাপিছিল কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটো 17 ফেব্ৰুৱাৰীৰ দিনা দিল্লীৰ ৰোজ এভিনিউ আদালতে গোচৰৰ শুনানিৰ বাবে কেজৰিৱালক আদালতত উপস্থিত থকাৰ নিৰ্দেশ দিছে শিৱসাগৰত চাহ জনগোষ্ঠীয় সংগঠনসমূহৰ ধৰ্মঘট ৰাজাবাৰী চাহবাগিচাৰ শ্ৰমিকৰ সা সুবিধা আদায়ৰ দাবীত ধৰ্মঘট শ্ৰমিকৰ মজুৰি পি এফৰ ধন আদায় দিয়া নাই কৰ্তৃপক্ষ লখিমপুৰৰ শিমলুগুৰিত পৰকীয়া প্ৰেমৰ পৰিণতিত নৃশংস হত্যাকাণ্ড সাতমহীয়া কন্যা শিশুক ডিঙি চেপি হত্যা কৰিলে পেহাকে পংকজ দত্তই হত্যা কৰিলে সাতমহীয়া কন্যা শিশুটিক জটিলিবাৰী বাৰীপথাৰতে নৃশংস হত্যাকাণ্ডৰ ঘটনা কন্যা শিশুটিৰ মাতৃ জোনালী শইকীয়াৰ অবৈধ সম্পৰ্ক আছিল হত্যাকাৰী পংকজ দত্তৰ পৰকীয়া প্ৰেমক লৈ দুয়োৰে মাজত হৈছিল কাজিয়া উল্লেখযোগ্য যে জোনালী শইকীয়া স্বামী বাবুল শইকীয়া কৰ্মসূত্ৰে থাকে গুজৰাটত মহানগৰীত অব্যাহত ভূমাফিয়াৰ সন্ত্ৰাস দক্ষিণ গাঁৱৰ এটা পৰিয়ালক ভূমাফিয়াৰ ভাবুকে গৃহস্থক দাবী ধমকিৰে ঘৰ খালী কৰোৱাৰ অভিযোগ মনোজ খাকলাইনী নামৰ এজনৰ বিৰুদ্ধে অভিযোগ গুৱাহাটীৰ ডখৰা ৰিহাবাৰী নলাপাৰা আদি অঞ্চলসমূহত দীৰ্ঘদিনৰ পৰা অব্যাহত আছে ভূমাফিয়াৰ দপ্তপনি পল্টন বজাৰ বশিষ্ঠ পাণ বজাৰ থানাত ভূমাফিয়াৰ দালালৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ বোকাজানত আৰক্ষীৰ জালত ড্ৰাগছসহ 200ৰ পৰা কাটক কৰা হৈছে পুৰণা লাহৰিজানত পুৱতি নিশা চলা ড্ৰাগছ বিৰোধী অভিযানত 15টা ছাপন্নৰ বাকচত 200 গ্ৰাম হেৰত 200ৰ পৰা কাটক কৰা হৈছে জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 13 লাখ টকা শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশুভৱন প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক শ্ৰেণীত নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে দীঘলীয়া শাৰী সন্তানৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে নিশাৰে পৰা বিদ্যালয়ত শাৰী পাতিছে অভিভাৱকে আজি প্ৰদান কৰা হ'ব প্ৰপত্ৰ টিংখাঙৰ বাঘমৰা গেজিঙত কোটিটকীয়া জলজীৱন মিছন আঁচনি নিৰ্মাণত ব্যাপক দুৰ্নীতি অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত ভাগি পৰিছে পানী যোগান আঁচনিৰ প্ৰকল্পৰ খুঁটা গুৱাহাটীৰ জেপি ইনফ্ৰা নামৰ কোম্পানীটোৱে নিৰ্মাণ কৰিছিল কোটিটকীয়া জলজীৱন মিছন আঁচনিৰ প্ৰকল্প গহপুৰত চৰকাৰী শৌচালয় নিৰ্মাণত ব্যাপক দুৰ্নীতি গহপুৰৰ সোণাপুৰ গাঁও পঞ্চায়তৰ কুকুৰজান গাঁৱত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি শৌচাগাৰ নিৰ্মাণৰ নামত এখন দৰ্জা নিৰ্মাণ কৰি ফটো মাৰি ধন আদায় কৰিছে একাংশ ঠিকাদাৰ বিগত 4 বছৰে উন্নীতকৰণ নহ'ল বাক্সাৰ ঠমনা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ ফটোকাৰ ফেনত পৰিণত হৈছে মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি আজি 30 কোটি বিচনাযুক্ত চিকিৎসালয়লৈ উন্নীত নহ'ল প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ বৃহত্তৰ ঠমনা অঞ্চলৰ ৰাইজ ক্ষতিত হৈছে জাগীৰোডৰ সমাজকৰ্মক তথা কীটাজকলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অন্যতম প্ৰতিষ্ঠাপক নন্দলাল উপাধ্যায়ৰ মৃত্যুবাৰ্ষিকী শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰয়াত নন্দলাল উপাধ্যায়ৰ অৱক্ষ মন্ত্ৰীৰ সন্মুখত বন্ধু প্ৰচলন কৰে অভিনেতা যতীন বৰা আৰু কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকাই জামুগুৰিহাটৰ নদুৱাৰ শিক্ষাখণ্ডৰ অধীনৰ নবিল প্ৰাথমিক বিদ্যালয়ত শৈক্ষিক সজাগতা শিবিৰ ই চি ইৰ অধীনত পূৰ্ব শৈশৱ শিক্ষা যতনৰ ওপৰত অনুষ্ঠিত হয় শৈক্ষিক সজাগতা শিবিৰ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ব্যস্ততা বাঢ়িছে প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ কোনো প্ৰাৰ্থীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব তাক লৈ চৰ্চা চলিছে এইবাৰ চৰ্চাত আছে অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদকীয় মনস্কৃতি কৰিলা গহপুৰৰ হেলেমগুৰি প্ৰাথমিক বিদ্যালয়ত সম্প্ৰদায়ৰ উৎসৱৰ আয়োজন আমতলা সমল কেন্দ্ৰৰ 9খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হয় সম্প্ৰদায়ৰ উৎসৱ কনখন শিক্ষাৰ্থীসকলক জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতিসমূহ পৰিচয় কৰি দিয়াৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হয় উৎসৱ সম্প্ৰদায় উৎসৱৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলেও নিজা নিজা জাতি জনগোষ্ঠীৰ সাজপাৰ পৰিধান কৰি শোভাযাত্ৰাত অংশ লয় শিক্ষাৰ্থীসকলৰ মাজত গীত নৃত্য কবিতা আবৃত্তি আদি প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয় মুম্বাইবাসী অসমীয়া নাট্যপ্ৰেমীসকলৰ বাবে আয়োজিত মঞ্চনাট নাহৰ ফুলে নুকুৱাইৰ শুভ মুহূৰ্ত মুম্বাইৰ কীৰ্তিমান নাট্য পৰিচালক ছৈয়দ আফজল আলীৰ পৰিচালনাত মঞ্চস্থ হ'ব লগা নাটখনত বহুকেইগৰাকী উদীয়মান অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিব বহুজন আগশাৰীৰ মুম্বাইকাৰ অসমীয়া তথা শিল্পী সমন্বিতে দেওবাৰে অসম ভৱন ৱাচিত নাটখনিৰ শুভ মুহূৰ্ত কৰা হয় আফজল আলীৰ এই প্ৰয়াসৰ অতিশয় শলাগ লৈ অনুষ্ঠানত উপস্থিত অসম সাহিত্য সভা গুৱাহাটী বাছখোৱা খেলপথাৰত ক্ৰিকেট টুৰ্ণামেণ্ট লাখটকীয়া চাহিদা মাৰ্কেটৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ক্ৰিকেট প্ৰতিযোগিতাখন প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে গুৱাহাটী কেইবাটাও দল কেন্দ্ৰৰ প্ৰস্তাৱৰ অন্তত আলোচনাত ভাগ লোৱা কৃষক নেতাই সাময়িকভাৱে প্ৰতিবাদ বিৰত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দুদিনৰ প্ৰতিবাদ স্থগিত ৰাখি নেতৃত্ব অন্যান্য কৃষক প্ৰতিনিধিৰ সৈতে বিষয়টো আলোচনাত মিলিত হ'ব একে সময়তে কেন্দ্ৰৰ প্ৰস্তাৱে কৃষকসকলক কিমান উপকৃত কৰিব সেই বিষয়ে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব তাৰ পাছতহে পৰৱৰ্তী পদক্ষেপৰ কথা জনাব কিন্তু কেন্দ্ৰৰ প্ৰস্তাৱ মনঃপুত নহ'লে 21 ফেব্ৰুৱাৰীত কৃষকে পুনৰ আৰম্ভ কৰিব দিল্লীত চলোৱা প্ৰতিবাদী কাৰ্যসূচী হিংসা দমন কৰাৰ ক্ষেত্ৰত পাপুৱা নিউ গিনিক সহায় কৰিব আগবাঢ়িছে অষ্ট্ৰেলিয়াই দেশখনৰ উত্তৰ হাইলেণ্ড অঞ্চলত কমে 53জন লোকৰ মৃত্যু হোৱাৰ পিছতে প্ৰশান্ত মহাসাগৰে দেশখনক সহায় কৰিবলৈ চৰকাৰ সাজু হৈছে পাপুৱা নিউ গিনিৰ এংগাভ প্ৰভিডেন্সত সংঘটিত হৈছিল নৃশংস হত্যাকাণ্ড আৰক্ষীৰ বাহনত মৃতদেহসমূহ ফৰৱাৰ্ড দৃশ্য ভাইৰেল হোৱাৰ পিছতে সমগ্ৰ বিশ্বজুৰি হৈছিল প্ৰতিক্ৰিয়া আৰু উল্লেখ কৰিম যে পাপুৱা নিউ গিনিত এতিয়া চৰম অনিশ্চয়তাত দিন পাৰ কৰিবলগীয়া হৈছে সাধাৰণ লোকে মেৰাপানীত চুপাৰি ভৰ্তি ট্ৰাকে ভাঙিলে ভকত গাঁও বিষ্ণু মন্দিৰৰ গেট মেৰাপানী আৰক্ষীয়ে আটক কৰিছে ট্ৰাকখনৰ চালকক দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ WB41J9899
তিনিদিনীয়াকে অনুষ্ঠিত হৈছে 112 বছৰ গৰকা পছৰিয়া শ্ৰীশ্ৰী লক্ষ্মী পূজা প্ৰতি বছৰে ফাগুন মাহৰ শুক্ল নৱমী তিথিত পছৰিয়া অঞ্চলৰ ৰাইজে পৰম্পৰাগতভাৱে অনুষ্ঠিত কৰা পূজাভাগ 18 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা পূজাভাগ 20 ফেব্ৰুৱাৰীত অন্ত পৰিব 112 বছৰ গৰকা শ্ৰীশ্ৰী লক্ষ্মী পূজাভাগলৈ দেওবাৰৰ দিনটোত হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় তেওঁৰে সন্ধিয়া হাজাৰ হাজাৰ ভক্তৰ পৰা ৰাইজে লক্ষ্মী দেৱীৰ প্ৰতিমালৈ এক শোভাযাত্ৰা উলিয়ালে পূজাভাগক লৈ পছৰিয়া অঞ্চলত উৎসৱমুখৰ পৰিৱেশ অভিনেতা রূপত সটিয়ার বিধায়ক পদ্ম হাজরিকা ভোগজোড়া নাটকত লক্ষ্মী সিংহর চরিত্রত অভিনয় করলে সটিয়ার বিধায়করাকে বিধায়করাকে কবিতে প্রত্যক্ষ করে অভিভূত হয়ে পড়ে নাটক উদ্বোধন করবলে সাজ উপস্থিত অভিনেত্রী মৃদুলা পড়ে মানব রাষ্ট্র উদ্যানত সামরণী পড়ল তিনদিনিয়া অনুষ্ঠিত হওয়া বড়োল্যান্ড আন্তর্জাতিক বন্যপ্রাণী সম্মেলন সামরণী অনুষ্ঠানের মুখ্য অতিথি হিসাবে অংশগ্রহণ করে বিটিআর বন বিভাগের কার্যবাহী সদস্য রঞ্জিত বসুমতারী আপ্লুত হয় দাউদরা গৌজন গামিত 100 কোটি রূপিয়া ব্যয়ের এলিফেন্ট সাফারি নির্মাণ করার লক্ষ্য লৈছে ইতিপূর্বে গুৱাহাটীৰ দিব্যাংগ মঞ্চ অসমৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী বেলতলা উৰণক্ষেত্ৰৰ তলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে দিব্যাংগ মঞ্চই প্ৰথমে জনতা ভৱনৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ কথা আছিল যদিও আৰক্ষীৰ বাধা অহাত বেলতলা উৰণক্ষেত্ৰৰ তলত প্ৰতিবাদ কৰে দিল্লীৰ ৰোহিণী জিলাৰ শাহবাদ অঞ্চলত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত যাহাকো চাই 150টাৰো অধিক জুপুৰি অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জয় নিৰ্বাপক লক্ষীমপুৰত ফুটখোৰৰ বিৰুদ্ধে আৰক্ষীৰ তীব্ৰ অভিযান একেনিশাই আটক 24 জন ফুটখোৰক ঢলপুৰ লালুক নাৰায়ণপুৰ নাওবৈচা বিহপুৰী আদি অঞ্চলত অভিযান চলাই আটক কৰা হৈছে ফুটখোৰক তেজপুৰৰ গোটলুঙত দিন ডকাইতিৰ ঘটনাৰে জড়িত দুই যুৱকক আটক কৰিছে আৰক্ষীয়ে কাপোৰ বিক্ৰী কৰিবলৈ অহা অৰুণাচলী লোকক কৌশলেৰে লুটপাত চলোৱাৰ অভিযোগ দুই যুৱকৰ বিৰুদ্ধে ধৃত দুই ডকাইতৰ পৰা মোবাইল আৰু নথি পত্ৰ উদ্ধাৰ কৰা হৈছে খানাপাৰাৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত IFS বিষয়াসকলৰ প্ৰশিক্ষণ শিবিৰ 19 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা এই প্ৰশিক্ষণ শিবিৰ 23 ফেব্ৰুৱাৰীত অন্ত পৰিব লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ অংশগ্ৰহণকাৰীয়ে যোগদান কৰিছে প্ৰশিক্ষণ শিবিৰত কচুবাৰীত সৃষ্টি গংগেশ্বৰ মহাদেৱ আৰু সংকটমোচন সৃষ্টি হনুমান পাণ প্ৰতিষ্ঠাৰ মহোৎসৱ হনুমান মন্দিৰ শুভ উদ্বোধন কৰে বিটিআৰৰ গঠন প্ৰমোদ পূৰ্বে 5 দিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে উপস্থানত ছাত্র ছাত্রীসকলৰ পৰীক্ষা চলি থকাৰ মাজতে অসম শক্তি বিতৰণ কোম্পানীৰ ৰাজকান্ত এটা এয়াৰটেলৰ টাৱাৰৰ বাবে 4 দিনে বিদ্যুৎ সংযোগ গঠন কৰি ৰাখিছে বিহপুৰীৰ ভুৱনফিৰিৰ পাৰৰ পাপ ভেকিলি গাঁৱত বিদ্যুৎ গঠন কৰি ৰখাত ডাঙৰ ঠাই উঠিছে গাঁওখনৰ শতাধিক পৰিয়াল জোনাইট মেট্ৰিক পৰীক্ষাৰ কেন্দ্ৰৰ চকীদাৰৰ পৰা জব্দ জাপে জাপে নকল চকীদাৰজনৰ স্বীকাৰোক্তিৰ ভিত্তিত আটক হৈছে এখন অপ্ৰাদেশিকৃত বিদ্যালয়ৰ শিক্ষক তৃতীয় বৰ্গৰ কৰ্মচাৰী আৰু এগৰাকী কম্পিউটাৰৰ দোকানী জোনাই আৰক্ষীয়ে 4 জনক আটক কৰি অব্যাহত ৰাখিছে তদন্ত সোমবাৰৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হৈছে ৰহাৰ মহিমামণ্ডিত মা বসুন্ধৰী থানৰ ঐতিহাসিক ভৈমী একাদশী মেলা মহোৎসৱ নিৰ্জনতা ভাঙি উখল মাখল তথা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে ৰহাৰ থানৰ চৌপদত মেলাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্তৰ সমাগম ঘটিছে তেজপুৰৰ কেইটিমান শিশুৰ যাদুকৰী স্মৃতি শক্তি কেলকুলেটৰতকৈ আগতেই হিচাপ সম্পূৰ্ণ কৰিব পাৰে শিশুসকলে গণিতক কঠিন বুলি ভবাসকলৰ বাবে তেজপুৰৰ SIP এবেকাছ নামৰ এই প্ৰতিষ্ঠানটোৱে আনিছে আশাৰ কথা চৰকাৰী চিকিৎসালয়ত অবৈধ গৰ্ভপাতৰ অভিযোগ যুৱতীৰ চঞ্চলকৰ ভাষ্যত পোহৰলৈ আহিছে এই ঘটনা বঙাইগাঁৱৰ বৈতামাৰী আৱৰ্ষ চিকিৎসালয়ত সমূহীয়া অন্তঃসত্ত্বা অবিবাহিত যুৱতীৰ গৰ্ভপাত পঞ্জীয়ন বহিতৈত নথিভুক্ত নকৰাকৈ চিকিৎসকে কৰিলে গৰ্ভপাত ৰঙিয়াৰ বিচানালাত জিজুৱাই সন্মিলন উদযাপন কমিটিয়ে বিচানালা অঞ্চলৰ পৰা বিয়া হৈ আঁতৰি যোৱা জীয়ৰীসকলক তেওঁলোকৰ পৰিয়ালৰ সৈতে মহোৎসৱলৈ আমন্ত্ৰণ জনায় আমন্ত্ৰণ মৰ্মে মহোৎসৱস্থলীত পৰিয়ালৰ সৈতে উপস্থিত হয় অঞ্চলটোৰ প্ৰায় 450 গৰাকী জড়িত মানকাছৰত চিকিৎসকৰ অৱহেলাৰ বাবে এজন ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ দক্ষিণ শালমৰা মানকাছৰ জিলা চিকিৎসালয়ৰ চিকিৎসাধীন হৈ আছে জালবাহাৰ নামৰ এগৰাকী ৰোগী চিকিৎসক ডক্টৰ আব্দুল্লাহ কেমাহীৰ বাবে জৰুৰীকালীন বিভাগত চিকিৎসাৰ অভাৱত মৃত্যু লোকজনৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ জিলাতে উঠিল জয়ন্ত মল্ল হাই হাই জয়ন্ত মল্ল বৰুৱা মূল বাবাৰ ধনী জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰীগৰাকীৰ বিভাগৰ বিৰুদ্ধে সৰব নলবাৰী এজ এফ ৱাইছএফৰ জল জীৱন মিছনৰ অন্তৰ্গত বহুকেইটা কামক লোৱা বিমজালিক বৈক্ষোভ জাৰি প্ৰতিবাদ কৰিব অৰুণাচল প্ৰদেশৰ হাই আলিয়াঙত দুজন শ্ৰমিকৰ কৰুণ মৃত্যুক লৈ উত্তাল ডুমডুমাৰ ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয় 3 মাহ পূৰ্বে ৰহস্যজনক মৃত্যু খবৰ ওলোৱা দুজন শ্ৰমিকৰ পৰিয়ালে নাপালে ন্যায় চক্ৰ বিষয়ে ঘটনাটো গুৰুত্ব নিদিয়াৰ অভিযোগ প্ৰতিবাদকাৰী আৰু ইয়াৰে সৈতে সামৰিছো দ্ৰুত সংবাদ বিদায় লৈছো মই কৃপাঞ্চলে নমস্কাৰ